Hi guys, welcome back to my channel in Jayshree's world. আৰু আজি টাইটেলটো চাই আপোনালোকেটো নিশ্চয় ধৰিব পাৰিছে আজি মোৰ জন্মদিন সো যি সকলে মোক ইনষ্টাগ্ৰাম ফেচবুক হোৱাটছআপ সকলোতে মোক উইশ কৰিছে তেওঁলোকক মই সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো আজিৰ ভিডিঅ'টো জন্মদিন হিচাপে অকমান হলেও স্পেশাল আৰু জন্মদিন বুলি বিশেষ একো নাই কিন্তু ৰাতিপুৱাই জন্মদিনৰ যদি এটা গিফট পোৱা যায় তেতিয়া হলে মনটো কিমান ভাল লাগে সো মোক আজি মায়ে ৰাতিপুৱা কুৰ্তি এটা গিফট কৰিলে সো মই কুৰ্তিটো ৰাতিপুৱাই পিন্ধি ললো কুৰ্তিটো আপোনালোককো দেখাম এতিয়া সো এইটো আজি মায়ে মোক দিয়া কুৰ্তিটো বেয়াতে ধুনীয়া আৰু কালাৰটো বৰ ধুনীয়া মোৰ বহুত ভাল লাগিছে এতিয়া মই আহি গলো কিচেনলৈ আৰু আজি স্পেশাল একো নাই কিন্তু বিৰিয়ানি বনাম বুলি ভাবিছো সো মোৰ ষ্টাইলত বিৰিয়ানি ৰেচিপি আজি মই শেয়াৰ কৰিম আপোনালোকৰ লগত তো কেনেকুৱা পায় আপোনালোকে চাই থাকক মোৰ লগত আগতে মই ফাৰ্স্ট স্টেপটো কৰি লৈছো ইয়াত মই কমেও 1.5 কেজি মান চাউল বাসমতি চাউল মই ইয়াতে তিয়াই থৈ দিছো কমেও 1 ঘণ্টা মান তিয়ালেই হৈ যাব 1 ঘণ্টা মানৰ কাৰণে ইয়াত তিয়াই থৈ দিছো ইয়াত মই 1.5 কেজিতকৈ বেছি চিকেন আছে চিকেন লৈ লৈছো ইয়াত প্ৰথমতে দি দিও দৈ ডাঙৰ চামুচেৰে 3 চামুচ মান দি দিছো তাৰ পিছত ইয়াত দিম অকমান মই একেবাৰে মছলাখিনি একেবাৰে দি দিম পিছত বনোৱা সময়ত আৰু নিদিও ইয়াত ধনিয়া আৰু জিৰা গুৰি একেবাৰে দি দিছো জলকীয়া গুৰি নিমখ দি দিছো নিমখটো প্ৰয়োজন হলে পিছতো দি দিব পাৰিম হালধি অকমান মিঠাতেল অকমান দি দিছো আদা নহৰু পেষ্ট দি দিছো হৈ যাব সৰু চামুচেদি 4 চামুচ মান দিছো এতিয়া আমি মাংসখিনি ভালকে মেৰিনেট কৰি লম মাংসখিনি মিলাই লোৱা হৈ গল এতিয়া মাংসখিনি কমে 1 ঘণ্টা মান থৈ দিলে ভাল হয় কিন্তু এতিয়া মোৰ হাতত সময় নাই সো 20 মিনিট মান মই থৈ দিম এতিয়া পানীখিনি উতলি গল ইয়াতে মই যিখিনি গৰম মছলা আছে গোটা গৰম মছলা স্পাইচেছ বিৰিয়ানি মছলা এইখিনি গুটেখিনি দি দিম আৰু লগতে অকমান তেল ৰিফাইন তেল অলপমান দি দিম এতিয়া চাউলখিনি লাহে লাহে ইয়াত গুটেখিনি চাউল দি দিম গুটে চাউলখিনি দিয়া হৈ গল এতিয়া অকমান নিমখ দি দিম চাউলটো 60-70% যেতিয়া হৈ যাব তেতিয়া আমি চাউলটো উলিয়াই ল'ম ইয়াৰ পৰা বিৰিয়ানি দিবৰ কাৰণে 6-7টা মান আলু মই প্ৰেছাৰত মাৰি লৈছো এতিয়া মই আলুকেইটা ফ্ৰাই কৰি ল'ম মোৰ তেল গৰম হৈ গৈছে এতিয়া বিৰিয়ানিৰ কাৰণে পিঁয়াজখিনি ফ্ৰাই কৰি লৈছো মাংসৰ কাৰণে পিঁয়াজখিনি ভাজা হৈ গ'ল এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি মই ইয়াত দি দিম মাংসখিনিতো গোটেইখিনি বস্তু দিয়াই আছে তো বেলেগ একো দিব আৰু প্ৰয়োজন নাই সেইকাৰণে মই একো নাই দিয়া চিকেনখিনি 100% কুক নকৰোঁ 70-80% কৰিম এয়া আমাৰ ঘৰলৈ এতিয়া সৰু সৰু দুজনী আলহী আহিছে তোমালোকৰ নামখিনি কৈ দিয়াচোন নমস্কাৰ মোৰ নাম শ্ৰীমতী বাৰ্বী বৰা আৰু তোমাৰ নাম মোৰ নাম শ্ৰীমতী লিজা কোৰ বাহ আৰু তোমাৰ নাম কি ভৰালি ৰিজুস্মিতা ভৰালি এইখন তাইৰ খেলনাৰ বিচনা গোটেই পুতলা ভৰ্তি তোমালোকে কি খেলিছা ঘৰ খেলিছা
খেলা খেলা এতিয়া মই বিৰিয়ানী গোটেইখিনি এছেম্বল কৰিম ইয়াতে অকণমান ঘিউ লগাই লওঁ যাতে বস্তুখিনি লাগি নধৰে এতিয়া মই চিকেন দি দিছোঁ ইয়াতে এতিয়া মই ওপৰত বিৰিয়ানী ৰাইচখিনি দি দিম এতিয়া আলু দি দিছোঁ মই ইয়াতে ধনিয়া পাত দি দিছোঁ অলপমান কেইটামান জলকীয়া দি দিছোঁ তাৰপিছত ভাজি থোৱা বিৰিস্তাখিনি দি দিছোঁ অলপমান নিমখ দি দিম আকৌ অকণমান চিকেন দি দিম বিৰিয়ানী মছলা অলপ দি দিম তাৰপিছত অকণমান আকৌ ৰাইচ দি দিলোঁ ওপৰত হৈ গ'ল এইখিনি এতিয়া আকৌ অকণমান ধনিয়া পাত দি দিছোঁ ইয়াতে জলকীয়া বিৰিস্তা অলপ দি দিছোঁ ইয়াতে কেশৰ অলপ গাখীৰত মই তিয়াই থৈছিলোঁ অকণমান ইয়াতে দি দিছোঁ কুকি অকণমান নিমখ দি দিছোঁ ইয়াতে আৰু লাষ্টত কেওৰা ৱাটাৰ অলপ দি দিছোঁ পানী খাবা দি আছোঁ ৰ'বা আৰু অলপমান ঘিউ এতিয়া বিৰিয়ানীখিনি ফইল পেপাৰ দি কভাৰ কৰি দিম ভালকৈ এতিয়া টাৱাখন ৰেডি কৰিছোঁ গৰম কৰি দিছোঁ অলপমান ইয়াৰ ওপৰত এইটো বহাই দিছোঁ আৰু এইটো বিৰিয়ানীৰ ফাইনেল লুক দিনত ভাত চাত খাই মেলি ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল আৰু কুকিক খোৱালোঁ তাৰপিছত কিছুমান কাম আছিলে সেইবোৰ কৰিলোঁ এতিয়া আমাৰ ঘৰৰ পিছফালৰ কেইজনীমান বাইদেউ দাদা এনে আহিছে চাহ পাৰ্টি এটা কৰিছোঁ আমি তাৰ কাৰণে মই এতিয়া চাহ বনাই আছোঁ চাহৰ কাৰণে
এইখিনি যোগাৰ কৰিছোঁ। চাহ বনাই আছোঁ এতিয়া। বাবু চাই দে এইপিনে। আৰু এইপিনে Okay. আজিৰ দিনটো ভালদৰে পাৰ হ'ল। আপোনালোকে সকলোৱে মোক আশীৰ্বাদ কৰিব যেন মোৰ বছৰটো ভালে ভালে যায়। তেনেহ'লে এইখিনিতে মই আজি মোৰ ভিডিঅ'টো শেষ কৰিছোঁ। আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে দেন আপোনালোকে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু মোৰ নতুন ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, গুড নাইট।